So hello everyone, welcome once again to my YouTube channel Assamese. So আজি আমি এই ভিডিওটোত BSc so fifth semester যিখন complex analysis paper হয় so সেই complex analysis paper খন আমি অন্য দুটা টপিক আমি ডিসকাস কৰিম যেটো ফার্স্ট টপিক হয় তো সেই ফার্স্ট টপিকটো হৈছে লিমিট and যেটো সেকেন্ড টপিক আমি আজি ডিসকাস কৰিব গৈ আছো সেই টপিকটো হৈছে কন্টিনিউটি ঠিক আছে So এই দুটা টপিক পঢ়াৰ উপৰিও এই দুটা টপিকৰ ৰিলেটেড এটা আমি প্ৰবলেম আমি সলভ কৰিম সো এই ভিডিওটোৰ মাধ্যমেৰে তোমালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলে চাবলৈ ট্ৰাই কৰিবা সো ইয়াতে আৰু এটা ইম্পৰ্টেন্ট কথা তোমালোকক কৈ ল'ব বিচাৰিছো যি সকল ক্যান্ডিডেটে তো বিএসসি 4th সেমিষ্টাৰৰ মাল্টিভেৰিয়েট যিখন ক্যালকুলাস পেপাৰ আছে সো মাল্টিভেৰিয়েট তো ক্যালকুলাস পেপাৰ যিখন আছে সো যি সকলে এই মাল্টিভেৰিয়েট ক্যালকুলাস পেপাৰখন এতিয়াও ভালকে পঢ়া নাই বা যি সকলৰ কনসেপ্ট ক্লিয়াৰ নাই তো তোমালোকক মই এবাৰ সাজেষ্ট কৰিম যে মোৰ বিএসসি 4th সেমিষ্টাৰৰ যিখিনি প্লেলিষ্ট আছে মাল্টিভেৰিয়েট ক্যালকুলাসৰ যিটো প্লেলিষ্ট আছে সো ইউটিউবত সো সেই প্লেলিষ্টটো এবাৰ তোমালোকে চাই ল'বা আৰু লগতে সো সেই প্লেলিষ্টটোত লিমিট আৰু কন্টিনিউটিৰ লগত ৰিলেটেড যিখিনি ভিডিও আছে which is related to function of two variables functions of two variables so সেই বস্তুখিনি তোমালোকে এবাৰ ভালকে এবাৰ ভিডিওছখিনি চাই ল'বা তেতিয়া তোমালোকৰ সো ইয়াতে লিমিট আৰু কন্টিনিউটি বুজা তোমালোকৰ ডেফিনেটলি হেল্প হ'ব ঠিক আছে সো গতিকে মই সাজেষ্ট কৰিম যে তোমালোকে এইখিনি চাই লোৱা এবাৰ ভালকে তো এই ভিডিওটো চোৱাৰ আগতে তো প্লেলিষ্টত গৈ পেলাই এবাৰ চাই ল'বা তেতিয়া তোমালোকৰ এই বস্তুখিনি বুজাত হেল্প হ'ব ঠিক আছে যদিও আমি কমপ্লেক্স এনালাইসিসৰ বস্তুবোৰ পঢ়ি আছো তো কমপ্লেক্স ফাংশনৰ লগত ডিল কৰি আছো বাট আমি ৰিয়েল ফাংশনৰ লগত ট্ৰিট কৰোতে আমি ডিল কৰোতে যিখিনি আমি কনসেপ্ট লাৰ্ন কৰিছো সেম কনসেপ্টে ইয়াতে ইউটিলাইজ কৰিব লাগিব ইউটিলাইজ কৰিবলৈ আমি বস্তুবোৰ বুজিব লাগিব ঠিক আছে so first let us take the definition of limit of a complex function তো তোমালোকে definition to ভালকে চোৱা তো limit of a complex function so আমি definition to লওঁ first আমি লিমিটৰ definition পঢ়িম so definition to তোমালোকে ভালকে চোৱা so let fz be defined and single valued in a neighborhood of neighborhood so nbd means neighborhood ঠিক আছে মই শর্টকাট লিখিছো in a neighborhood of z equal to z0 that means neighborhood of z equal to z0 বুলি কোৱা লগে লগে তোমালোকে neighborhood কনসেপ্ট পঢ়িছিলা তো BSc 4th semester মই neighborhood কনসেপ্ট ডিটেইলছ দিছিলো so ইয়াতে neighborhood of z0 বুলি কোৱা লগে লগে except the point z0 তো এই z0 পইণ্টৰ ওচৰে পাজৰে থকা পইণ্টছ বিলাকক ৰিপ্ৰেজেন্ট কৰিব তো সিম্পলি ইয়াতে তো z equal to z0 ৰ তোমালোকে neighborhood বুলি কোৱা লগে লগে তোমালোকে সিম্পলি কি বুজিব পাৰিবা so মই যদি ইয়াতে suppose মই এটা শেপ লৈ লৈছো ঠিক আছে মই যদি এটা সার্কেল ড্ৰ কৰো ঠিক আছে ভালকে মন কৰিবা তোমালোকে কথাটো ভালকে বুজিবলৈ চেষ্টা কৰিবা মই যদি এটা সার্কেল লৈ লওঁ suppose ঠিক আছে suppose মই এই সার্কেলটো লৈ লৈছো ঠিক আছে ওকে সো মই suppose এই সার্কেলটো লৈ লৈছো তোমালোকে ভালকে মন কৰা সো এই সার্কেলটো লৈ লৈছো এতিয়া তো মই neighborhood of point z equal to z0 বুলি কোৱা লগে লগে suppose z equal to z0 পইণ্টটো ইয়াতে আছে এটা যদি মই সার্কেলটোৰ সার্কামফারেন্সটো নথকা বুলি ধৰো তো লাইক মই ইয়াতে ডটেড লাইন দি ৰিপ্ৰেজেন্ট কৰিব পাৰিম ঠিক আছে ডট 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 এনেকে মই ডটেড লাইন দি পেলাই মই সার্কেলটোৰ সার্কামফারেন্সটো বুজাম ঠিক আছে তো যদি মই ইয়াৰ সার্কামফারেন্সটো নাই দ্যাট মিন্স বাউন্ডাৰীটো নাই বুলি ক'লে so dotted line দি মই সার্কেলটো এনেকে ৰিপ্ৰেজেন্ট কৰিম এতিয়া চোৱা এই ডটেড লাইন দি ৰিপ্ৰেজেন্ট কৰিলে যেটো ডিস্ক বনিব so যাৰ সেন্টাৰ z equal to z0 আৰু ৰেডিয়াস যদি মই ডেল্টা বুলি ধৰো so ই কি ৰিপ্ৰেজেন্ট কৰিব z equal to z0 পইণ্টটোৰ কি ৰিপ্ৰেজেন্ট কৰিব so এটা নেইবাৰহুড ৰিপ্ৰেজেন্ট কৰিব that means so it is the z neighborhood of z0 বুলি কোৱা লগে লগে so যাৰ সেন্টাৰ z0 আৰু ৰেডিয়াস যদি ডেল্টা বুলি কওঁ so ইয়াতে হেবোৰ পইণ্টছ থাকিব ঠিক আছে so হেবোৰ পইণ্টছ থাকিব ইয়াতে তো জিবোৰে so কোনটো ৰিলেশন স্যাটিসফাই কৰিব mod z minus z0 less than delta so এই ৰিলেশনটো স্যাটিসফাই কৰিব that means so ইয়াকে বুজোৱা হয় so deleted neighborhood of the
point z not বুলি কলে বুজোৱা হয় ঠিক আছে so this is the definition of the neighborhood of the point z equal to z not that means neighborhood of z equal to z not বুলি কোৱা লগে ইয়াতে এই ভিতৰৰ পইণ্টছ বিলাক বুজাব ঠিক আছে ইয়াৰ ভিতৰৰ বিলাক পইণ্টছ বিলাক বুজাব ঠিক আছে so যেহেতু এটা ফাংশন অফ টু ভেৰিয়েবল so গতিকে ইয়াতে তোমালোকৰ neighborhood of z equal to z not বুলি কোৱা লগে ইয়াৰ ভিতৰৰ পইণ্টছ বিলাক বুজাব বাট এই সাৰ্কেলটো যিবোৰ বাউণ্ডাৰী পইণ্টছ আছে সেই বাউণ্ডাৰী বিলাক বুজাব ঠিক আছে আৰু লগতে ইয়াতে কোনটো পইণ্ট নাথাকিব so ইয়াতে neighborhood of z equal to z not বুলি কোৱা লগে লগে আমি excluding the point z equal to z not আমি z equal to z not পইণ্টৰ নথকা বুলি পেলাই আমি ধৰিম ঠিক আছে this is the definition of so neighborhood of a point বুলি কলে কোৱা যায় so z equal to z not ঠিক আছে so এতিয়া তোমালোকে ভালকে কিছুমান কথা মন কৰিব লাগিব তো সেই ইম্পৰ্টেন্ট যিবোৰ পইণ্টছ আছে তো সেইবিলাক তোমালোকে নোট কৰিবা so ধুনিয়াকে কনসেপ্টটো বুজিবলৈ চেষ্টা কৰিবা so লিমিট অফ এ ফাংশন বুলি ক'লে কি বুজা so ফাৰ্স্ট ডেফিনিশন টু স্টাৰ্টিংত আমি কি বুজি ললো যে এটা fz এটা কি হয় তো সিঙ্গল ভ্যালুড ফাংশন আৰু ওয়েল ডিফাইন্ড ফাংশনে কোড so এই z equal to z not পইণ্ট টু নেইবাৰহুডত এই ফাংশনটো ওয়েল ডিফাইন্ড হয় ঠিক আছে আৰু লগতে সিঙ্গল ভ্যালুড হয় এতিয়া চোৱা definition to যিখিনি ৰিমেইনিং কনসেপ্ট আছে ৰিমেইনিং কনসেপ্ট খিনি আমি আগবাঢ়ো so এতিয়া চোৱা so limit of a function or definition to the main definition to লৈ আহো যেটো epsilon delta সহায় দিব পাৰি আৰু BSc থাৰ্ড সেমিস্টাৰ তোমালোকে theory of real function বহুতে তোমালোকে কিনি বুজিছিলা so এতিয়া চোৱা definition to কি হয় so if for any epsilon greater than 0 so there corresponds so আমি এটা delta find out কৰো there corresponds so there exists বুলি লিখিছো a positive number and another positive number delta greater than 0 so আমি তাক positive number to delta greater than 0 বুলি লিখিছো such that ভালকে মন কৰিবা such that mod of f of z minus l is less than epsilon হয় so whenever 0 less than mod of z minus z not less than delta that means it কি represent কৰিছে so z not point to neighborhood to represent কৰিছে whenever this then in this case so we can write so limit z approaches to z not f of z equal to l will equal that means so whenever if we take any epsilon that means for all epsilon আমি greater than 0 বাবে যদি আমি সক্ষম হও যে এনেকুৱা পজিটিভ ইন্টিজাৰ পজিটিভ নাম্বাৰ আমি ফাইন্ড আউট কৰিবলৈ যেটো আমি ডেল্টা বুলি ডিনোট কৰিছো so in this case যদি mod z minus l less than epsilon পাও so whenever so z minus z not is less than delta হয় in this case আমি কওঁ যে limit z approaches to z not f of z or value to কি হয় l বুলি পেলাই কওঁ ঠিক আছে that is to ইয়াৰকে আমি এনে ধৰণেও লিখিব পাৰো যে যেতিয়া fz or value to কোড থাকে belongs to l minus epsilon comma l plus epsilon not থাকে that means ইয়াকে আমি লিখিব পাৰো কেনেকে fz belongs to যদি so কি neighborhood বুলি কওঁ so epsilon neighborhood of l ত যদি থাকে কেতিয়া so whenever কাৰ value to whenever যেতিয়া z or value to belongs to z not minus delta so z not plus তাৰ ভিতৰত থাকে that means z belongs to কোড থাকে so exactly so এই কথাটো আমি কেনেকৈ লিখিম so delta neighborhood of z not যদি থাকে so in this case আমি কি ক'ব পাৰো so in this case we can say what so in this case we can say so মই এখানে erase কৰি দিছো in this case so আমি কি ক'ব পাৰো যে limit z approaches to z not f of z equal to আমি l বুলি ক'ব পাৰো so this is the definition of limit of a function এটা কথাটো হল ইয়াতে কেটামান আৰু কেটামান ইম্পৰ্টেন্ট পইণ্ট তোমালোকে নোট কৰিব লাগিব so হেকিটা পইণ্টৰ অবিহনে so ইয়াৰ এই লিমিটৰ ডেফিনিশনটো আধৰুৱা হৈ ৰব গতিকে সেই পইণ্ট কিটা কি হয় মই তোমালোকক মই এবাৰ কৈ দিছো so যেটো BSc 4th সেমিস্টাৰ মানে মাল্টিভেৰিয়েট ক্যালকুলাছটো পাইছিলা এই পইণ্ট কিটা সেই পইণ্ট কিটা মই তোমালোকক কমন ৰিকল কৰাই দিছো যাতে তোমালোকৰ বস্তুখিনি কনসেপ্টখিনি ভালকে ক্লিয়াৰ হয় আৰু তোমালোকে কমপ্লেক্স ফাংশনৰ লিমিটৰ লগত ডিল কৰোতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে so সেই ইম্পৰ্টেন্ট পইণ্ট কিটা কি হৈছে সোৱা this limit the limit ইয়াতে এটা কথা নোট কৰিব লাগিব so important so যেটো পইণ্ট very important হয় so লিমিটৰ এক্সিস্টেন্সৰ লগত ৰিলেটেড ইম্পৰ্টেন্ট পইণ্ট এটা আছে সেই পইণ্টটো হৈছে যে the limit must be
the limit এই যেটো লিমিট হয় তো এই লিমিট to the limit must be independent of the manner independent of the manner limit must be independent of the manner in which z approaches to z0 so এই যেটো ইম্পৰ্টেন্ট লাইন হয় so এই যেটো ইম্পৰ্টেন্ট স্টেটমেন্ট হয় so এই বস্তুটো কি বুজাব বিচাৰিছে so এইটো হৈছে লিমিটৰ এক্সিস্টেন্সৰ লগত ৰিলেটেড এটা ইম্পৰ্টেন্ট পইণ্ট so very important so you must to note this point so এই পইণ্টটো কি বুজাব বিচাৰিছে তো ভালকে মন কৰিবা so এই কথাটো এইটো কথা বুজিব বিচাৰিছে যে আমি z0 পইণ্টক আমি ডিফাৰেন্ট ওয়েত এপ্ৰোচ কৰিব পাৰো ঠিক আছে so মই এই কথাটো ভালকে ডিটেইলছত বুজাই দিব বিচাৰিছো তোমালোকে নোট কৰিবা ঠিক আছে so this is the x axis and this is the y axis কথাটো হ'ল যে এই লিমিট z = z0 এই z0 পইণ্টটো সাপোজ আমি ধৰি লৈছো so আমি অৰিজিনটো কথাকে আমি ফৰ এক্সাম্পল ধৰি লওঁ so এই স্টেটমেন্টটো একচুয়ালি কি বুজাব বিচাৰিছে সেই বস্তুটো বুজিব যাওঁতে আমি so z0 পইণ্টটো আমি সাপোজ ধৰি লৈছো o that means origin 0 0 সাপোজ এই পইণ্টটো কথাৰে আমি ইয়াকে আমি z0 বুলি নাম দিছো origin বুলি এটা so z0 পইণ্টটো আমি ডিফাৰেন্ট ওয়েত এপ্ৰোচ কৰিব পাৰো কাৰণ আমি 2 ডাইমেনশনাল আমি কনসেপ্ট ইয়াতে ইউজ কৰিম কাৰণ আমি ফাংশন অফ 2 ভেৰিয়েবলৰ কথা কনসিডাৰেচন লৈ আছো তো এই পইণ্টটো আমি ডিফাৰেন্ট ওয়েত যদি এপ্ৰোচ কৰিব পাৰো তো ডিফাৰেন্ট ওয়েত যদি আমি এপ্ৰোচ কৰিম তো এই ক্ষেত্ৰত তো তোমালোকে চাবা so এই ক্ষেত্ৰত তোমালোকে ভালকৈ অবজাৰ্ভ কৰিবা ওকে so এই ক্ষেত্ৰত তোমালোকে এটা কথা অবজাৰ্ভ কৰিবা যে আমি এই z0 পইণ্টটো আমি x এক্সিসেৰে এপ্ৰোচ কৰিব পাৰো নতুবা y এক্সিসেৰে এপ্ৰোচ কৰিব পাৰো so নতুবা আদাৰ এপ্ৰোচ আছে so কাৰ্ভ এপ্ৰোচ ডিফাৰেন্ট কাৰ্ভ এপ্ৰোচ সাপোজ so এই কাৰ্ভটো আমি এপ্ৰোচ কৰিছো ঠিক আছে so which is nothing but parabola ঠিক আছে so parabola so your equation to symmetrical about y axis গটিকে your equation তোমালোকে জানা x square equal to 4ay নতুবা আমি লাইক এই কাৰ্ভটো এপ্ৰোচ কৰিব পাৰো which is nothing but again a parabola ঠিক আছে তাৰ ইকুৱেশনটো হৈছে কি it is symmetrical about x axis so therefore its equation is x square equal to 4a so এনেকে আমি ডিফাৰেন্ট ওয়েত এপ্ৰোচ কৰিব পাৰো ঠিক আছে so এনেকে যদি আমি ডিফাৰেন্ট ওয়েত এপ্ৰোচ কৰো so এই পাৰ্টটো এপ্ৰোচ কৰিব পাৰো যেনে এই পাৰ্টটো এপ্ৰোচ কৰিব পাৰো এটা কথাটো হ'ল যে ইয়াতে যেটো পইণ্ট দিছে the limit must be independent of the manner z approaches to z0 means কি হয় যে আমি যিকোনো পাথৰে আমি সাপোজ z0 পইণ্টটো এপ্ৰোচ কৰিছো ঠিক আছে তো আমি সাপোজ এই পাৰ্টটো এপ্ৰোচ কৰিছো এই পাৰ্টটো এপ্ৰোচ কৰিছো বা তোমালোকে ষ্ট্ৰেট লাইনেদি এপ্ৰোচ কৰিব পাৰা এনেকে ষ্ট্ৰেট লাইন ওয়েটো তোমালোকে এই পইণ্টটো এপ্ৰোচ কৰিব পাৰা তো যিকোনো পাথৰে এপ্ৰোচ নকৰো কিয় আমি লিমিটৰ ভ্যালুটো সদায় কি পাব লাগিব সেম পাব লাগিব সেই ক্ষেত্ৰতে আমি ক'ব পাৰিম যে সো এই লিমিটটো এই জিৰো লিমিট হয় সো এই লিমিটটো এক্সিষ্ট কৰিছে সো এই কথাটো তোমালোকে ভালকে মনোযোগ দি মানে বস্তুটো বুজি ৰাখিব লাগিব তেতিয়া তোমালোকৰ বাবে বস্তুবোৰ বুজাত সহায় হ'ব ঠিক আছে সো এতিয়া আহো সো এটা নেক্সট কনসেপ্ট বুলি তো সেই কনসেপ্টটো হৈছে কন্টিনিউটি কনসেপ্ট তাৰপিছত আমি এটা প্ৰবলেম আমি সলভ কৰিম ঠিক আছে সো এই কথাটো তোমালোকে মনত ৰাখিবা আৰু বেসিক ফোৰ্থ সেমিস্টাৰ তোমালোকে এখিনি পঢ়িছাই ইমান ডিটেইলছত ধুনিয়াকৈ পঢ়িছিলা গতিকে সো ইয়াতো আই হোপ তোমালোকৰ বুজিবলৈ অসুবিধা নহয় এতিয়া কথাটো হ'ল যে এই কনসেপ্টটো আমি ইয়াতে কিয় ইউটিলাইজ কৰিছো সো এই কনসেপ্টটো ইউটিলাইজ কৰাৰ পাৰপাস এটাই কাৰণ আমি কমপ্লেক্স ফাংশন এটা যদি আমি এটা লিখো তো তাক আমি লিখো fz w u plus iota v যত u to কি হয় যে ফাংশন অফ xy হয় এগেইন v to কি হয় সো ফাংশন অফ xy ঠিক আছে গটিকে আমি কি কৰো যে ইয়াতে ফাংশন অফ টু ভেৰিয়েবলৰ লগত যেহেতু ডিল কৰো গটিকে আমি এই যেটো কনসেপ্ট হয় সো এই কনসেপ্টটো আমি ইউটিলাইজ কৰো দ্যাট মিন্স তো লিমিট মাস্ট বি ইন্ডিপেন্ডেন্ট অফ দ্য মেনাৰ ইন হুইচ z approaches to z দ্যাট মিন্স যি পাথৰে আমি এপ্ৰোচ নকৰো কিয় তো লিমিটৰ ভ্যালুটো কি কৰিব নালাগিব ভেৰি কৰিব নালাগিব তো দ্যাট মিন্স ইট মাস্ট বি ইন্ডিপেন্ডেন্ট of the manner in which z approaches to z0 that means আমি যিকোনো পাথৰে এপ্ৰোচ নকৰো কিয় লিমিটৰ ভ্যালুটো সদায় ফিক্স ভ্যালু এটা পাব লাগিব সেম ভ্যালু পাব লাগিব সেই ক্ষেত্ৰত আমি এই লিমিটটো আমি কি কৰিম এক্সিষ্ট কৰা বুলি কম ঠিক আছে so this is the concept of limit so next let's move to the next concept তো হেতু হৈছে continuity ঠিক আছে আমি continuity যেটো কনসেপ্ট হয় continuity কনসেপ্টত আমি এতিয়া যাও আৰু continuity কনসেপ্টটো আমি বুজাৰ পাছত এটা প্ৰবলেম আমি সলভ কৰিবলৈ ট্ৰাই কৰিম so next আহিল so continuity আমি ডেফিনিশনটো আমি ফার্স্ট পঢ়িলো ঠিক আছে so continuity definition is not this one so let fz be defined
So we define n single valued in a neighborhood of of z equal to z. So কি দিয়া আছে fz function to well defined হয় আৰু single value কি হয়, so in the neighborhood of z equal to z. আকৌ মই neighborhood of z equal to z not কি হয় বুজাই নিতাকো অলৰেডি বুজি পাইছা তোমালোকে, ঠিক আছে। so the function এতিয়া so আমি যেটো কন্ডিশন হয় কন্টিনিউটি কন্ডিশন to আমি সোয়াই লগতে আৰু এটা পইণ্ট আছে ইয়াতে আৰু এটা লিখিব ৰখি গৈছে neighborhood of z equal to z not as well as কি দিয়া আছে as well as z equal to z not. That means লিমিটৰ ক্ষেত্ৰত এই পইণ্টটো নাছিলে কিন্তু যে লিমিটৰ ক্ষেত্ৰত সো এই as well as z equal to z not এই পাৰ্টটো নাছিলে কিন্তু তোমালোকে ভালকে অবজাৰ্ভ কৰিবা। সো এই পাৰ্টটো কি বুজাব বিচাৰিছে যে ফাংচনটো কি হয় well defined হয় z equal to z not or neighborhood well defined হয়। that means z equal to z not or যেটো পইণ্ট হয় z equal to z not যেটো পইণ্টটো neighborhood ফাংচনটো এক্সিষ্ট কৰে আৰু as well as কি হয় z equal to z not to exact সেই পইণ্টটো that means z equal to z not যেটো পইণ্ট সেই পইণ্টটো ফাংচনটো এক্সিষ্ট কৰে, ঠিক আছে। that means ইয়াৰ ভ্যালু এটা পাম certain ভ্যালু এটা পাম, so it is not equal to infinity সেই বস্তুটো বুজাব বিচাৰা হৈছে। so in this case সোয়া আমি এটা ফাংচনক কেতিয়া কন্টিনিউয়াস বুলি কম, so সেই বস্তুটো সোয়া then the function f of z is said to be continuous at z equal to z naught. so ketia ko z equal to z naught is continuous bili if alge samon diba if so limit z approaches to z naught f of z equal to ki hoy f of z naught. that means a jitu limit hoy, so a limit to value to কি হ'ব লাগিব, so function to value to at the point z equal to z naught যেটো value হয় তাৰ লগত কি হ'ব লাগিব সমান হ'ব লাগিব। so তেতিয়া আমি কি কম a function is said to be continuous। এতিয়া কথাটো হ'ল ইয়াৰ এই ডেফিনিশনটো এই স্টেটমেন্টৰ পৰা আমি তিনিটা কথা আমি কনক্লুড কৰিব পাৰোঁ, ঠিক আছে। তিনিটা আমি ইয়াৰ পৰা পইণ্ট আমি নোট কৰিব পাৰোঁ। so সেই তিনিটা ইম্পৰ্টেন্ট পইণ্ট কি হয় so তোমালোকে চাই ঠিক আছে, ভালকে মন কৰিবা। so note that ভালকে মন কৰিবা। so note that this implies three conditions. This implies three conditions which must be in order that fz be continuous at what z equal to z. that means a যেটো আমি স্টেটমেন্ট অলপ আগতে পঢ়িলো, so এই স্টেটমেন্টটো কন্টিনিউয়াছৰ যেটো ডেফিনেশন কৰিছো কি পঢ়িছিলো যে let fz be defined in single value in the neighborhood of z equal to z naught as well as z equal to z naught, then the function fz is said to be continuous at z equal to z naught if this limit is equal to the value of the function at z equal to z. so এই ডেফিনিশনটোৰ পৰা আমি তিনিটা কন্ডিশন আমি ডিৰাইভ কৰিব পাৰো। so note that সেই কাৰণে লিখা আছে note that this implies three conditions which must be in order that fz to be continuous at z equal to z. so এই তিনিটা যিকিটা কন্ডিশন হয় so ফার্স্ট এই কন্ডিশন হয় so এখানে নোট কৰিব লাগিব তোমালোকে। so ফার্স্ট কন্ডিশনটো কি হয়, so limit z approaches to z naught fz must exist। so এই লিমিটটো কি হ'ব লাগিব এক্সিষ্ট কৰিবই লাগিব, ঠিক আছে। কিয় কাৰণে so এই লেফট হ্যান্ড সাইডটো এক্সিষ্ট কৰিলেহে ইয়াৰ লগত so এই লিমিটটো যদি এক্সিষ্ট কৰে তেতিয়াহে এক্সিষ্ট কৰা মানে কি এটা ফাইনাইট ভ্যালু পোৱা। so ফাইনাইট ভ্যালু পালেহে so এইটো যেহেতু অলৰেডি এটা ফাইনাইট ভ্যালু হৈ আছে তেতিয়াহে ইকুৱেল হ'ব, নতুবা তো ইকুৱেল নহ'ব, ঠিক আছে। বুজি পাইছা কথাটো, আই হোপ ক্লিয়াৰ হৈছে তোমালোকৰ কথাটো পইণ্টটোৰ পৰা। তো ফাৰ্স্ট পইণ্টটো কি হৈছে লিমিট z approaches to z naught fz must be exist হ'ব লাগিব। তো দুই নম্বৰতে দুই নম্বৰ পইণ্টটো ভালকে চোৱা f of z naught must exist। তো এইটো এক্সিষ্ট হ'ব লাগিব। that means ইয়াৰ ভ্যালুটো ফাইনাইট ভ্যালু এটা আমি পাব লাগিব, এক্সিষ্ট কৰিব লাগিব, ইয়াৰ ভ্যালুটো আমি পাবই লাগিব। তো 3 নম্বৰতে কি হ'ব যে এই
L equal to কি হ'ব লাগিব fz not হ'ব লাগিব that means that is কি হয় so limit L means কি so limit z approaches to z not fz equal to কি হ'ব লাগিব f of z not হ'ব লাগিব তেতিয়া আমি কম if the function is continuous so function is continuous at z equal to z not বুলি কম ঠিক আছে so these are the condition for a function complex value function to be continuous at z equal to z not so এইকেইটা পইণ্ট তোমালোকে নোট কৰি ৰাখিব লাগিব so এতিয়া আমি প্ৰবলেম সলভ কৰো so continuity আৰু লগত লিমিটৰ লগত ৰিলেটেড so দুইটা কনসেপ্টে সোমাই যাব এই প্ৰবলেমটো গতিকে তোমালোকে ভালকে নোট কৰিবা ঠিক আছে তো কোৱেশ্চনটো তোমালোকে চোৱা তো কোৱেশ্চনটো ভালকে মন কৰিবা prove that f of z equal to z square is continuous at what হয় continuous at z equal to z naught ঠিক আছে so look at the solution এই প্ৰবলেমটো আমি কন্টিনিউটি চেক কৰিব কাৰণে এটা সো কন্টিনিউটি আমি কন্ডিশনটো অলপ আগতে পঢ়িছো so কি কৰিব লাগিব ফাৰ্স্ট আমি চেক কৰিব লাগিব যে এই লিমিট z approaches to z naught must be exist হয় না so এই বস্তুটো চেক কৰিব লাগিব আৰু লিমিটৰ ডেফিনিশন আমি অলৰেডি পঢ়িছো তো লিমিটৰ ডেফিনিশনটো অলপ আগতে আমি যেটো ডেফিনিশন পঢ়িছিলো তো এই ডেফিনিশনটো লৈ যাও so epsilon delta লগত ৰিলেটেড ডেফিনিশন এক সেকেন্ড অকমান কৰিব তোমাক আকৰবা লিখি দিম বাৰু সো চাই লবা সো লিমিটৰ যেটো ডেফিনিশন আছিল কি হয় সো ভালকে মন কৰিবা সো হে লিমিটটো এক নম্বৰতে কি আছিল পইণ্টটো আমি যে এই লিমিটটো এক্সিষ্ট কৰা বুলি দেখাব লাগিব সো এই লিমিটটো মাস্ট বি এক্সিষ্ট বুলি বলে আমি দেখাব লাগিব সো দুই নম্বৰতে সো এই পইণ্টৰ ফাংচনৰ ভ্যালু ওয়েল ডিফাইন হয় না চেক কৰিব লাগিব আৰু তিন নম্বৰ পইণ্টটো হৈছে l equal to fz equal to দেখাব লাগিব ঠিক আছে সো ফাৰ্স্ট আমি দেখাব লাগিব কি ইয়াতে ইম্পৰ্টেন্ট পইণ্ট কি হয় টু চেক the continuity of this given function a function to continue check kore ami ki dekhaba lebo so limit z approaches to z naught so z square exist kora ami dekhaba lebo thik ase to limitor zero definition hoy to limitor definition mode ami ki pabo lebo so a function to to iate zero function dia ase to fz equal to zero dia ase z square so in the neighborhood of z equal to z naught or neighborhood যদি লিমিট টু এক্সিষ্ট কৰিব লগা হয় আমি দেখাব লাগিব যে for every epsilon greater than 0 so there are corresponds a delta greater than 0 such that আমি কি দেখাব পাৰিব লাগিব such that f of z minus কি হয় so f of z minus f of z naught যদি less than epsilon হয় whenever কি z 0 less than z minus z naught less than delta that means আমি লিমিট টু এক্সিষ্ট কৰা দেখাবলৈ কাৰণে কি দেখাব লাগিব আমি প্ৰত্যেকটো এপসাইলনৰ বাবে সো আমি এটা ডেল্টা কৰেসপন্ডস কৰা দেখাব পাৰিব লাগিব where delta is dependent on epsilon ঠিক আছে যাতে কি হয় fz minus f of z naught less than epsilon যেতিয়া z minus z naught ৰ ভ্যালুটো কি হয় সো less than delta so এই কনসেপ্টটো আমি ইউটিলাইজ কৰি ফাংচনৰ বাবে লিমিটৰ এক্সিস্টেন্স আমি চেক কৰো ঠিক আছে এখিনি মই ইৰেজ কৰিছো so আমি এখিনি দেখাবলৈ যাওতে আমি ফার্স্ট কম্পিউট কৰো তোমালোকে চোৱা so let us compute কৰো f of z minus f of z naught আমি কম্পিউট কৰো ঠিক আছে তো ইয়াৰ ভ্যালুটো কি হ'ব সো z square minus z naught square তো কেনেকৈ পালো কাৰণ আমাৰ ফাংচনটোৰ ডেফিনিশন মতে f of z equal to z square গতিকে ভ্যালুটো পুট কৰিলো ইয়াৰ পৰা আমি সো মডুলাছৰ প্ৰপাৰ্টি আছে তো প্ৰপাৰ্টি অফ মডুলাছ আমি যদি ইউজ কৰো সো আমি ফার্স্ট এটা প্ৰপাৰ্টি জানো কি হয় mod xy equal to mod of x into mod of y সো ইনো এটা ট্ৰায়াঙ্গুলাৰ প্ৰপাৰ্টি আছে তো ট্ৰায়াঙ্গুলাৰটো প্ৰপাৰ্টি হৈছে mod of a plus b less than equal to mod of a plus mod of b so এই দুটা প্ৰপাৰ্টি ইউজ কৰিম এটা ঠিক আছে তো a square minus b square ফৰ্মুলা যদি সজাই দিও সো ইয়াৰ পৰা আমি কিমান পাম z minus z naught into z কোন মুছি দিছো বলে গৈছে ইয়াৰ পৰা পাম আমি z plus z naught ঠিক আছে
সো এতিয়া তোমালে ভালকে এটা কথা নোট কৰিব লাগিব ইয়াতে সো এই ভ্যালুটো কি হয় সো এটা আমি জানোৱে কাৰণ আমি লিমিটৰ ডেফিনিশনৰ পৰা আমি পাই যাম এই ভ্যালুটো কাৰণ z - z0 আমি পাওঁ কি so z - z0 ৰ ভ্যালুটো কি পাওঁ লেস দেন ডেল্টা পাওঁ বাট আমাৰ প্ৰবলেম ক্ৰিয়েট কৰি আছে সো ইয়াত সো এই ভ্যালুটো আমি নাজানো গতিকে এই ভ্যালুটো আমি উলিয়াই লবলৈ চেষ্টা কৰিম সো কেনেকৈ উলিয়াব পাৰি তোমালোকে চোৱা তো তাৰ বাবে সো আমি সাপোজ ধৰি লওঁ so delta equal to আমি 1 বুলি কনসিডাৰ কৰো কাৰণ delta is a very small number গতিকে আমি delta equal to 1 আমি লব পাৰো ঠিক আছে সাপোজ delta equal to 1 আমি চুজ কৰো তো এই ক্ষেত্ৰত আমি সোয়া mod of z দৰ ভ্যালুটো যদি উলিয়াও so mod of z টো আমি লিখিব পাৰো mod of z - z0 plus z0 লিখিব পাৰো so again ইয়াৰ পৰা ট্ৰায়াঙ্গুলাৰ প্ৰপাৰ্টি যদি ইউজ কৰো ইয়াতে আমি কি পাম z - z0 plus mod of z0 এতিয়া so আমি mod of z - z0 ৰ ভ্যালুটো জানো delta plus এটো mod of z0 as a fixed quantity এটো একে থাকি যাব আৰু delta টো আমি চুজ কৰিছো delta equal to 1 গতিকে ইয়াৰ পৰা আমি কিমান পাম mod z is less than 1 plus mod of z0 এতিয়া আমাক লাগে কাৰ ভ্যালু so z plus z0 ৰ ভ্যালু লাগে so গতিকে z plus z0 ৰ ভ্যালুটো কি হ'ব so mod of z plus mod of z0 ঠিক আছে বাই সৰি ইয়াতে মিস্টেক এটা হৈছে ট্ৰায়াঙ্গুলাৰ প্ৰপাৰ্টি ইউজ কৰিলে ইয়াতে ইকুৱেল নাহিব so ইয়াতে less than equal to কি হ'ব mod of z plus mod of z0 হ'ব এতিয়া so mod of z ৰ ভ্যালুটো আমি পাইছো কি 1 plus mod of z0 গতিকে this will be less than 1 plus 2 into mod of z0 so এই ভ্যালুটো যদি আমি পাতি দিও so ইয়াতে কি হ'ব so f of z minus f of z0 ৰ ভ্যালুটো আমি পাইছিলো equal to mod of z minus z0 into mod of z plus z0 so ইয়াত যদি পাতি দিও so ইয়াতে কি হৈ যাব so f of z minus f of z0 will be less than কিমান হ'ব will be less than delta it equal আহিব ইয়াতে will be less than delta into delta times of count mod of z minus z0 ৰ ভ্যালুটো আমি জানো কি mod of z minus z0 ৰ ভ্যালুটো less than delta বুলি জানো গতিকে এটো less than delta বুলি ৰিপ্লেস কৰিলো আৰু mod of z plus z0 ৰ ভ্যালুটো কিমান হ'ব so 1 plus 2 times of mod of z0 হৈ যাব ঠিক আছে সো এখিনলৈকে তোমালোকে আই হোপ কনসেপ্টটো ক্লিয়াৰ হৈছে এতিয়া কথা এটা হৈছে ইয়াতে ইম্পৰ্টেন্ট পইণ্ট এটা নোট কৰিব লগা আমি কি পাইছো সো mod of f of z minus f of z0 আমি কিমান পাইছো so less than delta times 1 plus 2 times of z0 so কেনেকে পাইছো কনসিডাৰিং ফার্স্ট ইনিশিয়ালি আমি কনসিডার কৰিছিলো z equal to lambda delta equal to 1 কনসিডার কৰি পেলাই আমি এখিনি পাইছো এটা কথাটো হল so এই ভ্যালুটো আমি less than epsilon পাব লাগে তো এই ভ্যালুটো less than epsilon কেতিয়া হ'ব so this value will be less than epsilon so when কেতিয়া তেতিয়া so delta is less than কি হ'ব delta is less than epsilon by 1 plus 2 times of mod of z0 ঠিক আছে তেতিয়া কি হ'ব so এই ভ্যালুটো less than epsilon হ'ব so clearly you can see তোমালোকে যদি delta less than epsilon by 2 times of z0 যদি পুট কৰা ইয়াতে তোমালোকে ইয়াতে সবা epsilon এই ভ্যালুটো কাট খাই যাব so ইয়াতে তোমালোকে ইয়াত পুট কৰিব গৈছো ইয়াত পুট কৰিলে তোমালোকে ফাইনালি so this value will be less than epsilon হৈ যাব তোমালোকে পুট কৰি পেলাই চালে গম পাব ঠিক আছে এটা কথাটো হল delta equal to 1 পাইছো আৰু delta equal to দুটা delta ইয়াতে কাম কৰিছে কাৰণ আমি এটা টাইম এটা delta পাব লাগে সো বাট ইয়াতে দুটা delta আমি পাই আছো এক্সিস্টেন্স পাই আছো গতিকে যাতে দুটা ভিতৰত এটাই সো আমি কি পাব লাগে for every epsilon there exists a delta সো সেই বস্তুটো পাব লাগে ৰাইট গতিকে ইয়াতে দুটা delta কাম কৰিছে গতিকে আমি ইয়াতে আমি দেখাব লাগে যে এটা delta কাম কৰে সো এটা delta পাব লাগে প্ৰত্যেকটো epsilon ৰ বাবে এটা delta আমি এক্সিস্টেন্স দেখাব লাগে সো বাই দ্য ডেফিনিশন সেই কথাটোৱে কৈ আছে গতিকে সো এটা পার্টিকুলার এপসাইলনৰ বাবে যদি এটা ফিক্স ডেল্টা আমি পাই থাকো তাৰ বাবে ইয়াতে এটা কনসিডারেশন লম ঠিক আছে ডেল্টা ইকুয়াল টু আমি সো ইয়াতে কি কৰিম সো লেট ডেল্টা ইকুয়াল টু মিনিমাম অফ সো 1 আৰু এটা ডেল্টা কি পাইছো এপসাইলন বাই 1 plus 2 times of mod of z0 সো এই দুটা যদি আমি মিনিমাম টু লইলো সো কাৰণ আমি মিনিমাম কিয় ল'ব লাগে কাৰণ ডেল্টাটো সদায় এটা যিমানে সৰু লম সিমানে একুৰেসি পাম আমি লিমিটৰ এক্সিস্টেন্স দেখুৱাত আমি ৰিজাল্টস খিনি শো কৰাত আমি কি পাম তো একুৰেট ৰিজাল্ট পাম গতিকে তো ডেল্টা আমি সদায় মিনিমাম ভ্যালু ল'ব লাগে সো যিমানে সৰু লম সিমানে মই কৈছো আকৌ এবাৰ কৈছো যে মিনিমাম আমি কিয় লওঁ কাৰণ আমি mod of z minus z0 সো লেস দেন ডেল্টা আছিল ৰাইট নেবৰহুডটো গতিকে ডেল্টাটো যেতিয়া মিনিমাম লম তেতিয়া এই z পইণ্টটো z0 ৰ ওচৰত থাকিব দ্যাট মিন্স যিমানে সৰু লম সিমানে z0 ৰ ওচৰত আমি পাম ঠিক আছে আৰু লগতে এই কন্ডিশনটো লিখা আৰু এটা ইন্টেনশন আছে যে আমি কি পাব প্ৰত্যেকটো এপসাইলনৰ বাবে এটা ফিক্স ডেল্টা পাব লাগে বাট এই দুটা ডেল্টা কাম কৰা দেখা আছে গতিকে আমি ইয়াতে এটা ডেল্টা পাবৰ কাৰণে আমি সো ডেল্টা ইকুয়াল টু মিনিমাম অফ 1
comma epsilon divided by 1 plus 2 times of the mod of z naught লৈ ললে so সেই যেটো problem create হৈ আছে so সেই problem to overcome হৈ যাব so then আমি problem to আমি solve কৰোতে help হ'ব আমি যেটো লিমিটৰ এক্সিস্টেন্সৰ কথা আমাক দেখাবলৈ দিছে তো সেই বস্তুটো আমি দেখুৱাটো ডান হৈ যাব ঠিক আছে so ইয়াতে so delta equal to minimum of a to choose কৰিলো তাৰ পাছত আমি এটা conclusion দেখুৱাব পাৰো therefore for every epsilon ইয়াৰ পৰা আমি কি conclude for every epsilon greater than 0 so এতিয়া আমি কি লিখিব পাৰো there is a delta greater than 0 so delta greater than 0 where delta is what so where delta is equal to minimum of 1 comma epsilon by 1 plus 2 times of mod of z naught such that কি হয় so mod of f of z minus f of z naught is less than epsilon whenever কি হৈ আছে whenever what 0 less than mod of z minus z naught is less than delta so ইয়াৰ পৰা আমি conclusion দিব পাৰো so limit z approaches to z naught f of z which is nothing but limit z approaches to z naught কি হয় so z square equal to আমি কি পাও ইয়াৰ পৰা z naught square পাও ঠিক আছে therefore limit exists so limit exists কৰি গল আৰু again আমি function to given function to কি দি আছে f of z equal to z square আৰু আমি যদি z equal to z naught point to consider কৰো so এই point to function to value to কিমান হয় so z naught square হয় ঠিক আছে গটিকে so therefore ইয়াৰ পৰা আমি কি conclusion দিব পাৰো যে limit z approaches to z naught f of z that is limit so z approaches to z naught z square equal to আমি কিমান পাই গলো z naught square which is nothing but f of z naught so therefore ইয়াৰ পৰা conclusion দিব পাৰো কি so therefore the given function is continuous so by the definition of continuity of a given function continuous at z equal to z so in this way we can solve this problem so kiba jodi doubt thake any doubt tumaloke etu comment section hoy so comment box hoy so comment box ot comment koriba ঠিক আছে আৰু লগতে so like share আৰু কি হয় জানাই subscribe কৰিব না পাহৰিবা যি সকলে নতুনকৈ চাই আছে আৰু শেষত এটা কথা কওঁ যি সকলে BSc 5th সেমিস্টাৰৰ বাবে সাবস্ক্ৰিপচন লোৱা নাই তো এতিয়াও তোমালোকে সাবস্ক্ৰিপচনটো ল'ব পাৰা সো সিট এতিয়াও খালি আছে সো তোমালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত তোমালোকে এখন গুগল ফৰ্ম পাবা সো সেই গুগল ফৰ্মখনত তোমালোকে ফৰ্মটো ফিল আপ কৰি তোমালোকে তো ক্লাছবোৰ কন্টিনিউ কৰি থাকিব আৰু নোটছবোৰ তোমালোকে পাই যাবা সো দ্যাটস অল এবাউট ফৰ টুডে সো উই উইল মিট ইন দ্য নেক্সট ভিডিও